नमस्कार पुनर्बार नतुन एटा भिडिओ लै आपनालोक स्वागतम जनाइछो। मैं इयार आगते जे एन एम कोर्सटोर ऊपर एटा भिडिओ दिछिलो नोटिसखन देखाय पेलाय आपनालोक 17 तारिखर पोरा अनलाइन जुगे आपनालोक एन्ट्रेन्सर बाबे फर्म फिलअप करिबो पारिबो बुलि कोआ होइछे आरो नोटिसखन दिया आछे हिमते। किन्तु नोटिसखन दिया मते 17 तारिखर पोरा लिंक ओपेन नहोले, लिंकटो ओपेन हो प्रब्लम होल जदिओ लिंकटो ओपेन हो पासतो किन्तु 2021 आरो 22 बर्ष बुलि आथाकिल 2022 आरो 23 बुलि नाहिले। हेबाबे बन्धुखन मैं आपनालोकर बाबे स्टेप बाय स्टेप प्रोसेसटो देखाय भिडिओ इतियालेके दिया नासिलो, किन्तु फाइनली एटिया 2022 और 23 बर्ष बुली देखा से मैं आपनलोकर बाबे आको भिडिओ लै आहिछो जाते आपनलोके सुविधा हय केनरे अनलाइन तो करिब पारे। स्टेप बाय स्टेप प्रोसेस तो मैं आज ए भिडिओर जरिए देखा दिम। आपनलोके भिडिओ तो शेषले चाइ लब, जदि भिडिओ चाइ भाल पाए लाइक करिब, कमेन्ट करिब आरो सकलके भिडिओ जिमान पारे हिमान शेयर कर दिब। आमि आपनलोके पेमेन्ट करालेके केनरे आपनलोके स्टेप बाय स्टेप फर्म तो फिलअप करिब पारिब, गुटे प्रोसेस तो ए भिडिओर जरिए आमि देखा दिब चेष्टा करिम। आपनलोके भिडिओ तो शेषले चाब मन दि आरो आपनलोके जदि আমার ইনস্টাগ্রামত এতিয়ালৈকে ফলো কৰা নাই তেতিয়াহ'লে ফলো কৰি ল'ব পাৰে। মোৰ ইনষ্টাগ্ৰাম আইডি লিংকটো এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন দিয়া আছে, লগতে এইটো চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আপোনালোকে এটা মোবাইলৰ ব্ৰাউজাৰ অপেন কৰি ল'ব, ব্ৰাউজাৰটো অপেন কৰি চিম্পলি তাত ছাৰ্চ কৰি দিব SSUHS.in। এইবুলি আপোনালোকে ছাৰ্চ কৰি দিয়াৰ লগে লগে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ যিটো ওয়েবসাইট আছে সেই ওয়েবসাইটটোর জড়িয়ে আপনাদের পোর্টালে গুছি যাব, মানে ওয়েবসাইটটা আপনাদের ব্রাউজার সার্চ করব লাগবে। এইটাই হচ্ছে ওয়েবসাইট শ্রীমন্ত শঙ্করদেব ইউনিভার্সিটি। আর সার্চ করিয়ার লগে এই পেজটলে আপনাদের গুছি আহিব। আপনাদের যেটা এই পেজটলে গুছি আহিব অহার লগে লগে ইয়াতে দেখা পাইছে অনলাইন অ্যাপ্লিকেশন ফর্ম ফর জি এন এম এন্ট্রেন্স এক্সামিনেশন 2022। এই অপশন আপনাকে সিম্পলি ক্লিক করে দিব। ক্লিক করে দিয়ার লগে লগে আপনার সম্মুখত এনেদরে আহি যাব। আহি যাওয়ার লগে লগে আপনাদের দেখা পাইছে ইয়াতে অ্যাপ্লিকেশন ফর্ম, আপনাদের অ্যাপ্লিকেশন ফর্মত সিম্পলি ক্লিক করে দিব। এপ্লিকেশন ফর্মখনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এনেদৰে দেখা পাব। এনেদৰে দেখা পোৱাৰ লগে লগে আপোনালোকে তললৈ এনেদৰে স্ক্ৰল ডাউন কৰি এই নেক্সট অপশ্যনটোত আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকৰ ফৰ্মখন মুকলি কৰি ল'ব। আপোনালোকে নেক্সট অপশ্যনটোত ক্লিক কৰাৰ আগতে ইয়াত এটা চাব, আপোনালোকক এটা নাম্বাৰ দি থৈছে। যদি আপোনালোকে অনলাইনটো কৰোঁতে কিবা প্ৰব্লেম হয় আপোনালোকে এই নাম্বাৰটোত ফোন কৰি পেলাই সুধিব পাৰে। তেওঁলোকৰ পৰা আপোনালোকে তেওঁলোকক প্ৰব্লেমখিনি জনাব পাৰে আৰু তেওঁলোকে আপোনালোকৰ প্ৰব্লেমখিনি ছল্ভ কৰি দিব। এইটো অফিচিয়েলি নাম্বাৰ হয় শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি। আপোনালোকে এইটো ফোন কৰি জনাব পাৰে। যদি আপোনালোকে বাই চান্স কিবা এটা ভুল হৈ গুচি গ'ল ফৰ্মখন ফিল আপ কৰোঁতে, আপোনালোকে ফাইনেল ছাবমিট কৰি দিলে, তেতিয়াহ'লেও আপোনালোকে এই নাম্বাৰটোত ফোন কৰি তেওঁলোকৰ পৰা পৰামৰ্শ ল'ব পাৰে বা কি কৰিব লাগিব তেওঁলোকক সুধি ল'ব পাৰে। ইয়াতে মনডে'টো ছেটাৰডে 10টাৰ পৰা 6টালৈকে এই নাম্বাৰটো খোলা থাকে। আপোনালোকে এইকণ সময়ৰ ভিতৰত আপোনালোকে ফোন কৰিব পাৰে। এতিয়া আপোনালোকে নেক্সট অপশ্যনটো দেখা পাইছে, নেক্সট অপশ্যনটো চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব ফৰ্মখন। ইয়াত চাওক আপোনালোকক ছিজনটো 2022 আৰু 23 দেখাই আছে, কিন্তু ইয়াৰ আগলৈকে 2021 আৰু 22 দেখাই আছিল। সেইবাবে মই আপোনালোকক ভিডিঅ' দিয়া নাছিলোঁ, কিন্তু এতিয়া যেতিয়া 2022 আৰু 23 দেখাই দিলে সেইবাবে মই আপোনালোকৰ বাবে ষ্টেপ বাই ষ্টেপ প্ৰচেছটো লৈ আহিছোঁ কেনেদৰে অনলাইন কৰিব পাৰে। চ' আপোনালোকে ইয়াত দেখা পাই আছে চ'ৰ্চ কোৰ্চটো আপোনালোকৰ চ'ৰ্চ হৈ আছে জি এন এম বুলি। তাৰপিছত ইয়াতে আপোনালোকে যদি ইয়াতে এ এন এম বাই এল এইচ ভি আছে তেতিয়াহ'লে ইয়েছ দিব, যদি নাথাকিলে ন' দিব। আপোনালোকে তললৈ এনেদৰে স্ক্ৰল ডাউন কৰি বাকীখিনি ইয়াতে আপোনালোকৰ নেমটো কেণ্ডিডেটগৰাকীৰ নেম ইয়াতে বহুৱাব, যিটো হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বীটখনৰ সৈতে একে হ'ব লাগিব। তাৰপিছত ইয়াতে ফাদাৰ নেমটো বহুৱাব, মাদাৰ্ছ নেম বহুৱাব, তাৰপৰা আপোনালোকৰ জেণ্ডাৰটো চুজ কৰিব, মেল নে ফিমেল, আপোনালোকে মেল নে ফিমেল সেইটো আপোনালোকে চুজ কৰি ল'ব। তাৰপিছত ডেট অফ বাৰ্থটো আপুনি ধুনীয়াকৈ দিব। তাৰপিছত আপোনালোকৰ 1 জানুৱাৰী 2022 কিমান বয়স হৈছে, চ' সেইটো আপোনালোকে ইয়াত বহুৱাব। ইয়াতে তাৰপিছত কেটেগৰীটো আপোনালোকৰ ছিলেক্ট কৰিব, জেনেৰেল, অ' বি চি, এম অ' বি চি, এছ চি, এছ টি পি, এছ টি এইচ, আপোনালোকে কি হয় ইয়াতে আপোনালোকৰ কেটেগৰীটো ছিলেক্ট কৰিব। ইয়াতে টি জি এল হ'লে টি জি এলত ইয়েছ দিব, নহ'লে ন' দিব, বা এক্স টি জি এল হ'লে ইয়েছ দিব, নহ'বা ন' দিব। তাৰপিছত আপোনালোকৰ যদি চৰিয়া আছে তেতিয়াহ'লে চৰিয়া থাকিলে ইয়েছ দিব, নাথাকিলে ন' দিব। তাৰপিছত আপোনালোকে যদি ফিজিকেলি হেণ্ডিক্ৰাফ্ট হয় তেতিয়াহ'লে ইয়েছ দিব, নহ'লে ন' দিব। তাৰপিছত আপোনালোকৰ নেশ্যনেলিটিটো ইয়াতে ইণ্ডিয়ান আপোনালোকে চুজ হৈয়ে থাকিব, সেইটো আপোনালোকে একো কৰিব নালাগে। যদি আপোনালোকৰ ফিজিকেলি আইডেণ্টিফিকেশ্যন মাৰ্ক আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে মাৰ্কটো আপোনালোকে ইয়াতে লিখি দিব, দেখা যায় 1-2 দেখা সেইকেইটাত আপোনালোকে বহুৱাব লাগিব। তাৰপিছত ইয়াতে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম, আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট আছামৰ হয়নে নহয় এইটো সোধা হৈছে। যদি হয় আপোনালোকে আপোনালোকে অসমৰ যদি হয় তেতিয়াহ'লে ইয়েছ দিব, যদি নহ'লে ন' দিব। তাৰপিছত ইয়াতে কমিউনিকেশ্যন ইনফৰ্মেশ্যন আপোনালোকে দেখা পাইছে, কমিউনিকেশ্যন ইনফৰ্মেশ্যনটো আপোনালোকে ইয়াত ধুনীয়াকৈ লোকেল এড্ৰেছ, আপোনালোকৰ এড্ৰেছ নং 1, আপোনালোকৰ গাঁওখনৰ নাম, আপোনাৰ জিলাখনৰ নাম, আপোনাৰ পোষ্ট অফিচৰ নাম, এইখিনি আপোনালোকে ধুনীয়াকৈ লোকেল এড্ৰেছত এনেকৈ বহুৱাই লিখি ল'ব। তাৰপিছত ইয়াতে চিটিখনৰ নাম আপোনাৰ লিখি দিব, তাৰপৰা পিন নাম্বাৰটো
পিন নাম্বারটো আপোনালোকে দি দিব ইয়াত। তাৰপিছত ডিষ্ট্ৰিক্টখন ইয়াত ধুনীয়াকৈ বহুৱাই দিব। তাৰপিছত ইয়াতে ষ্টেটটো আপোনালোকে ছিলেক্ট কৰি ল'ব ষ্টেটখন। তাৰপিছত ইয়াতে আপোনালোকৰ ওপৰখিনি সৈতে যদি তলৰখিনিও একেই হয়, মানে আপোনালোকৰ লোকেল এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছ একে হয়, তেতিয়াহ'লে আপোনালোকে এজ এ এব্ৰবত এই ঘৰটোত ক্লিক কৰি দিলে বাকী এই তলৰখিনি আপোনালোকে ফিল আপ কৰিব নালাগে, একেখিনি আপোনালোকৰ বহি যাব। তাৰপিছত আপোনালোকে যদি বেলেগ হয় তেতিয়াহ'লে বহুৱাব লাগিব। যদি আপোনালোকে এতিয়া পাৰ্মানেণ্ট এড্ৰেছ বেলেগ বা আপোনাৰ লোকেল এড্ৰেছ দুইটা বেলেগ বেলেগ হয় তেতিয়াহ'লে আপোনালোকে বেলেগ বেলেগকৈ বহুৱাব লাগিব। যদি একে হয় তেতিয়াহ'লে এই ঘৰটোত ক্লিক কৰি দিলে হৈ যাব। তাৰপিছত আপোনালোকে ইয়াতে মোবাইল নাম্বাৰৰ পৰা আপোনালোকে আদি কৰি ইমেইল এড্ৰেছ সেইখিনি দিব লাগিব। তাৰপিছত ইয়াতে আপোনালোকে চুজ কৰিব লাগিব এক্সামিনেশ্যন, আপোনালোকে চেণ্টাৰটো চুজ কৰিব লাগিব, আপোনালোকে এণ্ট্ৰেঞ্চটো যিটো এই জি এন এম এণ্ট্ৰেঞ্চ আছে আপোনালোকে এণ্ট্ৰেঞ্চটো ক'ত দিব বিচাৰে। আপোনালোকে গুৱাহাটীত দিব বিচাৰে, ডিব্ৰুগড়ত দিব বিচাৰে, শিলচৰত দিব বিচাৰে, যোৰহাট নে বৰপেটা, তেজপুৰ, ডিফু, ধুবুৰী, লখিমপুৰ, আপোনালোকে এইকেইখনৰ ভিতৰত আপোনালোকে চুজ কৰিব লাগিব কোনখনত আপোনালোকে দিব বিচাৰে। আপোনালোকে যিখনতে দিব বিচাৰে আপোনালোকে সেইখনতে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে সেইখন যেতিয়া আপোনালোকৰ এণ্ট্ৰেঞ্চটো হ'ব সেইখনতে আপোনালোকৰ এডমিট আহি যাব সেইখন ডিষ্ট্ৰিক্টত। আপোনালোকে আৰু সেইখনতে গৈ পেলাই এণ্ট্ৰেঞ্চটো দিব লাগিব। ইয়াতে চেণ্টাৰ এক্সামিনেশ্যনটো আপোনালোকে চুজ কৰি ল'ব নিজৰ ওচৰৰ যিখন আছে বা আপোনাৰ যিখন সুবিধা হয় আপোনালোকে নিজে চুজ কৰি ল'ব। তাৰপিছত ইডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে ইয়াতে দিব লাগিব। আপোনালোকে যদি ছায়েন্সৰ পৰা পি চি বি আছে তেতিয়াহ'লে আপোনালোকে এই প্ৰথম অপশ্যনটোত ক্লিক কৰিব লাগিব। নহয় বোলে মই আৰ্টছ বা কমাৰ্চৰ হয় তেতিয়াহ'লে আপোনালোকে এই দুই নম্বৰটোত নহ'বা বোলে মই এ এন এম কৰা আছিলে আগতে তেতিয়াহ'লে আপোনালোকে এই তিনি নম্বৰ অপশ্যনটোত ক্লিক কৰিব লাগিব। আৰু আপোনালোকৰ এ এন এমৰ ৰেজিষ্ট্ৰেশ্যন নাৰ্ছিঙৰ আপোনালোকৰ কাউঞ্চিলৰ ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহুৱাব লাগিব। আপোনালোকে যদি হেল্থ কেয়াৰ চায়েন্সৰ পৰা ফালৰ পৰা আপোনালোকে ভোকেশ্যনেল ষ্ট্ৰীম লৈ পেলাই আপোনালোকে কিবা কোৰ্চ কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই ঘৰটোত ক্লিক কৰি পেলাই আপোনালোকে এই কোৰ্চটোৰ বাবে এপ্লাই কৰিব পাৰিব। তাৰপিছত ইয়াতে আপোনালোকে হাই ছেকেণ্ডেৰীৰ যিখিনি আপোনালোকৰ ডিটেইলছ আছে সেইখিনি বহুৱাব লাগিব। আপোনালোকৰ হাই ছেকেণ্ডেৰী কিমান চনত পাছ কৰিছিল ফাৰ্ষ্ট সেইটো বহুৱাব লাগিব। তাৰপিছত আপোনালোকৰ কলেজখনৰ নাম লিখিব লাগিব, হাই ছেকেণ্ডেৰী কোনখন ইনষ্টিটিউটত আপোনালোকে পঢ়িছিল, তাৰপিছত আপোনালোকৰ বোৰ্ডটো কি আছিল, আপোনালোকে সেই বোৰ্ড বা কাউন্সিল বা ইউনিভাৰ্চিটি আণ্ডাৰত আছিল নেকি, সেই গোটেইখিনি আপোনালোকে এই ঘৰটোত বহুৱাব লাগিব। ইয়াতে চনটো, ইনষ্টিটিউটখনৰ নামটো, তাৰপিছত আপোনালোকৰ বোৰ্ড বা কাউন্সিল বা ইউনিভাৰ্চিটিৰ নামটো, সেইখিনি বহুৱাৰ পাছতে ইয়াতে আপোনালোকে একপি ফটো আপলোড দিব লাগিব। আপলোড এণ্ড ফটো এণ্ড ছিগনেচাৰ আপোনালোকে ইয়াতে এই ক্লিক হিয়াৰ দেখা পাইছে, ক্লিক হিয়াৰত ক্লিক কৰি পেলাই আপোনালোকৰ ফটো কপি দিব লাগিব। তাৰপিছত ইয়াতে আপোনালোকৰ ছিগনেচাৰ এটা এখন বগা কাগজত আপোনালোকে ছিগনেচাৰটো কৰি লৈ পেলাই ফটো মাৰি ইয়াত আপলোড দিব লাগিব। খালি আপোনালোকৰ ইয়াতে কোৱা হৈছে যে মাষ্ট বি লেছ দেন 35 KB, আপোনালোকৰ ফটো কপি 35 KB তলৰ হ'ব লাগিব, তেতিয়াহে ইয়াতে ছাপোৰ্ট কৰিব। আৰু ইয়াতে পিক্সেলসমূহ দিয়া আছে, আপোনালোকে চাই ল'ব পাৰে। তাৰপিছত ইয়াতে আপোনালোকে ছিগনেচাৰো তেনেকৈ 30 KB লেছ দেন হ'ব লাগিব, তেতিয়াহে ইয়াতে আপোনালোকৰ ছাপোৰ্ট কৰিব। সেইখিনি পঢ়ি ল'ব, এনেদৰে আপোনালোকে ফটো আৰু ছিগনেচাৰ এটা বনাই ল'ব, বনাই লৈ ইয়াতে আপলোড দি দিব। তাৰপিছত ইয়াতে আপোনালোকে দেখা পাইছে লগ ইন ডিটেইলছ, আপোনালোকে লগ ইন কৰিবৰ বাবে এটা পাছৱৰ্ড বনাব লাগিব। ইয়াতে পাছৱৰ্ডটো আপোনালোকে বহুৱাব আপোনাৰ মনৰ ইচ্ছা এটা পাছৱৰ্ড, কিন্তু পাছৱৰ্ডটো এনেধৰণে হ'ব লাগিব, মই স্ক্ৰীণত আপোনালোকক দেখাই আছোঁ, পাছৱৰ্ডটো এনেধৰণে হ'ব লাগিব, তেতিয়াহে ইয়াতে পাছৱৰ্ডটো ছাপোৰ্ট কৰিব। তাৰপিছত ইয়াত যিটো পাছৱৰ্ড বহুৱাব একেটা পাছৱৰ্ডকে ইয়াত আকৌ বহুৱাই দিব। বহুৱাৰ পাছত আপোনালোকে এইটো দেখা পাইছে ছাবমিট অপশ্যন, আপোনালোকে ছাবমিট অপশ্যনত চিম্পলি ক্লিক কৰি দিব। মই গোটেইখিনি বহুৱাই ছাবমিট অপশ্যন ক্লিক কৰি আছোঁ, আপোনালোকে চাই লওক। মই ছাবমিট কৰি দিলোঁ, ছাবমিট কৰি দিয়াৰ লগে লগে এনেদৰে আহিব আপোনালোকৰ সন্মুখত, দেখা পাইছে আপোনালোকে এই অ'কে অপশ্যনত এনেদৰে ক্লিক কৰি দিব। অ'কে অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে আপোনালোকৰ সন্মুখত এইখন আহি যাব। যেতিয়া আপোনালোকে অ'কে কৰি দিব ইয়াতে শংকৰদেৱ ইউনিভাৰ্চিটিৰ ফালৰ পৰা এক্নলেজমেণ্টখন আপোনালোকৰ সন্মুখত আহি যাব। আহি যোৱাৰ লগে লগে তললৈ এনেদৰে স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি ইয়াতে দেখা পাইছে প্লিজ লগ ইন এণ্ড মেক পে'মেণ্ট, আপোনালোকে এতিয়া লগ ইন কৰি পেলাই পে'মেণ্ট কৰিব লাগিব। এই অপশ্যনটো আপোনালোকে চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফাৰ্ষ্টত যিটো ওলাইছিল তেনেদৰে আহি যাব দেখা পাইছে। ইয়াতে দেখা পাইছে লগ ইন ফৰ্ম, এই লগ ইন ফৰ্মত আপোনালোকে চিম্পলি ক্লিক কৰিব। লগ ইন ফৰ্মত ক্লিক কৰি পেলাই ইয়াতে এপ্লিকেশ্যন নংটো, তাৰপিছত আপোনালোকৰ যিটো পাছৱৰ্ড আপোনালোকে বহুৱাইছিলে সেই পাছৱৰ্ডটো বহুৱাই দিব। এপ্লিকেশ্যন নম্বৰটো ইতিমধ্যে এক্নলেজমেণ্টখনত আহি গৈছে নতুবা আপোনালোকৰ মেছেজটোলৈ গুচি গৈছে, আপোনালোকে সেই এপ্লিকেশ্যন নং বা ইউজাৰ নেমটো আপোনালোকে বহুৱাই পাছৱৰ্ডটো বহুৱাই আকৌ লগ ইন অপশ্যন চিম্পলি ক্লিক কৰি দিব। আপোনালোকে লগ ইন কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে আহি যাব, এপ্লিকেশ্যন নং, নেম চেম, এনেদৰে ফটো এইবিলাক শ্ব' কৰি থাকিব। তলত ইয়াতে পে'মেণ্ট ষ্টেটাছটো চাওক, পে'মেণ্ট ষ্টেটাছটো ইয়াত লেখা আছে পেণ্ডিং, বেংক কনফাৰ্মেশ্যন নট ৰিচিভ, আপোনালোকে একৰ পৰা দুই দিনৰ ভিতৰত আপোনালোকৰ পে'মেণ্ট কৰিব লাগিব। আপোনালোকে পে'মেণ্টটো কৰিবলৈ হ'লে আপোনালোকে ইয়াতে দেখা পাইছে অনলাইন পে'মেণ্ট, এই অনলাইন পে'মেণ্ট নিউ, আপোনালোকে এছ বি আই অনলাইন পে'মেণ্ট নিউ অপশ্যনটোত আপোনালোকে ক্লিক কৰি পেলাই পে'মেণ্ট
সেইটো কৰিব লাগিব কিন্তু বন্ধুসকল আপোনালোকক মই এটো এটা প্ৰসেছ দেখাই দিব বাবে মই এনেদৰে কৰি সকলোখিনি দেখালো যেহেতু মোৰ ওচৰত এনেকুৱা কোনো কেণ্ডিডেট নাই যে মই তেওঁক পে'মেণ্ট কৰি পেলাই সম্পূৰ্ণ ছাকচেছটো কৰাই দিম সেইবাবে মই আপোনালোকক পে'মেণ্ট অপশ্যনটোত গৈ পেলাই দেখাবগৈ নোৱাৰিম কাৰণ মোৰ তেনেকুৱা কেণ্ডিডেট নাই পে'মেণ্ট কৰি দিব পৰা জাষ্ট মই আপোনালোকক মোৰ নামটোৱে দি পেলাই মই কেনেদৰে ফিল আপ কৰিব লাগে সেইখিনি দেখাই দিলোঁ আপোনালোকে বাকী পাছৰখিনি নিজে কৰি ল'ব পাৰিব সহজ পদ্ধতি আৰু পাছৰখিনি আপোনালোকে অনলাইন পে'মেণ্টটোত গৈ পেলাই আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে কিহৰ বাবে পে'মেণ্ট কৰিব বিচাৰে আপোনালোকে সেইটো চুজ কৰিব জি এন এম এণ্ট্ৰেঞ্চটোৰ বাবে আপোনালোকে পে'মেণ্টটো কৰিব বিচাৰে বুলি চুজ কৰি ল'ব চুজ কৰাৰ পিছত তাৰপিছত তাত আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছে এপ্লিকেশ্যন নাম্বাৰটো তাৰপিছত আপোনাৰ নেমটো এনেদৰে ডেট অফ বাৰ্থটো সেইখিনি দিবলৈ আহিব 1200 টকা বুলি আপোনালোকক শ্ব' কৰি দিব সেইখিনি আপোনালোকে ফিল আপ কৰি ছাবমিট কৰাৰ পিছতহে আপোনালোকক চুজ কৰিব দিব আপোনালোকে কেনেদৰে আপোনালোকে অনলাইন পে'মেণ্টটো কৰিব বিচাৰে আপোনালোকে গুগল পে'ৰ জৰিয়তে বা ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে কৰিব বিচাৰে নেকি তাৰ যিকোনো এটা চুজ কৰি পেলাই আপোনালোকে পে'মেণ্টটো কৰি ল'ব পাৰিব সেনেদৰে পে'মেণ্টটো কৰাৰ পিছতে যেতিয়া আপোনালোকৰ পে'মেণ্টটো ছাকচেছ হৈ যাব তেতিয়া আপোনালোকৰ এই অনলাইন কৰা প্ৰচেছটো আপোনালোকৰ সম্পূৰ্ণ হৈ যাব তাৰপিছত আপোনালোকক আৰু এখন এংগেজমেণ্ট দিব তেওঁলোকৰ ফালৰ পৰা সেইখন আপোনালোকে প্ৰিণ্ট কৰি ৰাখি থ'ব সেইখনেই আপোনালোকৰ দৰকাৰ হ'ব এতিয়া এডমিট কাৰ্ড আহিব এডমিট কাৰ্ড আহোঁতে আকৌ পুনৰ আপোনালোকে এছ নাম্বাৰটোৰ জৰিয়তে পাছৱৰ্ডটোৰ জৰিয়তে আপোনালোকে আকৌ আপোনাৰ যিটো এডমিট কাৰ্ড আছে সেই এডমিট কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব এডমিট কাৰ্ডটো বাৰু যেতিয়া আহি যাব যেতিয়া এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা হৈ যাব তেতিয়াবা মই নেক্সট আপোনালোকক আকৌ ভিডিঅ' দি দিম কেনেদৰে ডাউনলোড কৰিব লাগে কিন্তু আপোনালোকে পে'মেণ্টটো এই অনলাইন পে'মেণ্ট যিটো অপশ্যন আছে ইয়াতে গৈ পেলাই আপোনালোকে নিজেই কৰি ল'ব কাৰণ মই দেখাই দিবলৈ এতিয়া মোৰ আগত তেনেকুৱা কোনো কেণ্ডিডেট নাই সেইবাবে মই আপোনালোকৰ গোটেই পে'মেণ্টটো কেনেদৰে কৰিব পাৰিব প্ৰচেছটো দেখাই দিবগৈ নোৱাৰিম আপোনালোকে নিজেই সেইখন কৰি ল'ব পাৰিব বৰ চিম্পল হয় আপোনালোকে যদি আৰু কিবা জানিব লগা আছে বা কিবা সুধিব বিচাৰে বা আপোনালোকে কমেণ্ট কৰিব নহবা মোৰ ইনষ্টাগ্ৰাম আইডিটো দি থোৱা আছে ইনষ্টাগ্ৰাম আইডিত গৈ পেলাই আপোনালোকে মোক ফ'ল' কৰি পেলাই মেছেজো কৰিব পাৰে আপোনালোকে যি ইচ্ছা আপোনাৰ কমেণ্ট বা মেছেজ যিকোনো কৰিব পাৰে আপোনালোকৰ কমেণ্ট আৰু মেছেজ প্ৰতিটো ৰিপ্লাই দিব চেষ্টা কৰিম আপোনালোকৰ বাবে এইখিনি আছিল আজি ভিডিঅ'টো দেখাই দিলোঁ আপোনালোকে যদি জি এন এম কোৰ্চটোৰ বাবে জি এন এম এণ্ট্ৰেঞ্চটোৰ বাবে কোৰ্চটোৰ বাবে নহয় জি এন এম এণ্ট্ৰেঞ্চটো দিবৰ বাবে আপোনালোকৰ যদি কিবা কুৱেশ্যন দৰকাৰ হয় তেতিয়াহ'লে কমেণ্ট কৰিব আমি আপোনালোকৰ বাবে কুৱেশ্যনসমূহ দিব চেষ্টা কৰিম আজি ভিডিঅ'টো ইমানে আছিলে যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেল ছাবস্ক্ৰাইব কৰি ল'ব আৰু ইনষ্টাগ্ৰাম আইডি দিয়া আছে প্লিজ যাওক আৰু ফ'ল' কৰি লওক থেংক ইউ।